অতিকৈ গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো। এবাৰ বানৰ বাবে অনিৰ্দিষ্ট কাললৈ শিক্ষা অনুষ্ঠান বন্ধ ঘোষণা কৰা হৈছে। এক বৃহৎ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে যে বান আৰু ভূমিস্খলনে ভয়ংকৰ ৰূপ ধাৰণ কৰিছে আৰু তাৰ বাবে অনিৰ্দিষ্ট কাললৈ বন্ধ থাকিব পাঁচটা। এই মুহূৰ্তত খবৰ জনাই আছো, বান আৰু ভূমিস্খলনৰ বাবে বিদ্যালয় বন্ধ ঘোষণা কৰা হৈছে। বানৰ বাবে অনিৰ্দিষ্ট কাললৈ শিক্ষা অনুষ্ঠান বন্ধ ঘোষণা, অনিৰ্দিষ্ট কাললৈ বন্ধ থাকিব শিক্ষা অনুষ্ঠানৰ পাঁচটা। এই মুহূৰ্তে গুৰুত্বপূৰ্ণ খবৰ, ভয়াবহ বান পৰিস্থিতিৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছে প্ৰশাসনে, পৰৱৰ্তী নিৰ্দেশ নিদিয়া পৰ্যন্ত বন্ধ থাকিব শিক্ষানুষ্ঠান। ডিমাহাসত প্ৰশাসনে ঘোষণা কৰিছে নিৰ্দেশনা, যিহেতু ডিমাহাসত ভয়ংকৰ ৰূপ ধাৰণ কৰিছে বান আৰু ভূমিস্খলনে। উপায়ুক্ত নাজৰীন আহমেদে আনুষ্ঠানিকভাৱে জাৰি কৰিছে জাননী, তাৎক্ষণিকভাৱে প্ৰযোজ্য হোৱাকৈ বিশেষ জাননী জাৰি কৰিছে জিলা প্ৰশাসনৰ তৰফৰ পৰা, যিটো বৰ্তমানেও অপৰিৱৰ্তিত হৈ আছে বান পৰিস্থিতি আৰু যাৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। ভয়ংকৰ বান পৰিস্থিতি তছনছ হৈ পৰিছে ডিমা হাছাও, ৰেল ষ্টেচন, শিক্ষানুষ্ঠান, বাট পথ সকলো বানৰ কবলত পৰিছে, বাসগৃহ বানৰ কবলত পৰিছে, ভয়ংকৰ ৰূপ ধাৰণ কৰিছে বানে, ব্যাহত হৈ পৰিছে যোগাযোগ, বিদ্যুৎ যোগান, ইণ্টাৰনেট সকলো ব্যাহত হৈ পৰিছে। ডিমাহাসত প্ৰকৃতিৰ বিভীষিকা দেখিবলৈ পোৱা গৈছে। এইবাৰ বানৰ বাবে অনিৰ্দিষ্ট কাললৈ শিক্ষানুষ্ঠান বন্ধ ঘোষণা কৰা হৈছে। গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে, জিলা প্ৰশাসনৰ তৰফৰ পৰা জৰুৰী নিৰ্দেশনা প্ৰদান কৰা হৈছে। বান আৰু ভূমিস্খলনে যিহেতু ভয়ংকৰ ৰূপ ধাৰণ কৰিছে, স্তব্ধ হৈ পৰিছে জনজীৱন আৰু তাৰ মাজতে শিক্ষানুষ্ঠান অনিৰ্দিষ্ট কাললৈ বন্ধ ঘোষণা কৰা হৈছে। ভয়াবহ বান পৰিস্থিতিৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছে প্ৰশাসনে, পৰৱৰ্তী নিৰ্দেশ নিদিয়া পৰ্যন্ত বাহাল থাকিবই নিৰ্দেশনা। আৰু ডিমাহাসৰ প্ৰশাসনে ঘোষণা কৰিছে বিশেষ নিৰ্দেশনা, উপায়ুক্ত নাজৰীন আহমেদে আনুষ্ঠানিকভাৱে জাননী জাৰি কৰিছে যিহেতু বৰ্তমানো অপৰিৱৰ্তিত হৈ আছে বান পৰিস্থিতি, এক ভয়াবহ ৰূপ ধাৰণ কৰিছে ডিমাহাসত বান পৰিস্থিতি, অভাৱনীয় দৃশ্য, কেতিয়াও নেদেখা দৃশ্য ইতিমধ্যেই ভাইৰেল হৈ পৰিছে। এই দৃশ্যসমূহ ইতিমধ্যে আপোনালোকে প্ৰত্যক্ষ কৰিছে, ডিমাহাসত ভয়াবহ বান পৰিস্থিতি আৰু যাৰ বাবে গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে ডিমাহাসাৰ জিলা প্ৰশাসনৰ তৰফৰ পৰা, কাছাৰ জিলা প্ৰশাসনৰ তৰফৰ পৰা এই গুৰুত্বপূৰ্ণ পদক্ষেপ গ্ৰহণ কৰা হৈছে। অনিৰ্দিষ্ট কাললৈ শিক্ষানুষ্ঠান অৰ্থাৎ পাঠদান বন্ধ থাকিব, পৰৱৰ্তী নিৰ্দেশ নিদিয়ালৈকে এই জাননী বাহাল থাকিব বুলি জনাইছে। যিহেতু অপৰিৱৰ্তিত হৈ আছে বৰ্তমানৰ বান পৰিস্থিতি, আজিৰ দিনটোত এই ভয়ংকৰ দৃশ্যসমূহ ইতিমধ্যেই ভাইৰেল হৈ পৰিছে, ইতিমধ্যে আপোনালোকে প্ৰত্যক্ষ কৰিছে ভয়ংকৰ বান পৰিস্থিতি তছনছ হৈ পৰিছে ডিমাহাসাও, তাৰ পাছতেই এই গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে জিলা প্ৰশাসনৰ তৰফৰ পৰা। ভয়ংকৰ বানত ৰেল ষ্টেচন, শিক্ষানুষ্ঠান, বাট পথ সকলো বিধ্বস্ত হৈ পৰিছে, যোগাযোগ ব্যাহত হৈ পৰিছে, বিদ্যুৎ সংযোগ বিচ্ছিন্ন হৈ পৰিছে, ইণ্টাৰনেট কৰ্তন কৰা হৈছে, ভয়ংকৰ পৰিস্থিতি, প্ৰকৃতি এয়া বিভীষিকা দেখিবলৈ পোৱা গৈছে। পাহাৰৰ পৰা নামি অহা ঢলে ৰেল পৰ্যন্ত উটুৱাই লৈ গৈছে আৰু মাটিত পোত গৈছে ৰেল, এক ভয়ংকৰ বিভীষিকাময় দৃশ্য, ভয়ংকৰ পৰিস্থিতি কাছাৰ জিলাত দেখিবলৈ পোৱা গৈছে। ডিমাহাসত ভয়াবহ পৰিস্থিতিৰ বাবে জিলা প্ৰশাসনৰ তৰফৰ পৰা জৰুৰী নিৰ্দেশনা দিয়া হৈছে, পৰৱৰ্তী নিৰ্দেশ নিদিয়ালৈকে বিদ্যালয়ৰ পাঠদান বন্ধ থাকিব। আৰু এই কাছাৰৰ ভয়াবহ পৰিস্থিতিৰ মাজতে জিলা প্ৰশাসনৰ তৰফৰ পৰা জৰুৰী নিৰ্দেশনা দিয়া হৈছে, অনিৰ্দিষ্ট কাললৈ বন্ধ থাকিব শিক্ষানুষ্ঠানৰ পাঠদান। ভয়াবহ বান পৰিস্থিতিৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছে জিলা প্ৰশাসনে। যিহেতু কাছাৰত এতিয়াও অপৰিৱৰ্তিত হৈ আছে বান পৰিস্থিতি, ডিমাহাসৰ প্ৰশাসনে ঘোষণা কৰিছে নিৰ্দেশনা, উপায়ুক্ত নাজৰীন আহমেদে আনুষ্ঠানিকভাৱে জাৰি কৰিছে জাননী, বৰ্তমানে অপৰিৱৰ্তিত হৈ আছে বান পৰিস্থিতি, ভয়ংকৰ দৃশ্য দেখিবলৈ পোৱা গৈছে, বানত তছনছ হৈ পৰিছে জনজীৱন, স্তব্ধ হৈ পৰিছে জনজীৱন, ৰেল ষ্টেচন, শিক্ষানুষ্ঠান, বাট পথ সকলো তছনছ হৈ পৰিছে, বহু বাসগৃহ পানীৰ তলত গৈছে, ভয়ংকৰ ঢলে উটুৱাই লৈ গৈছে বাসগৃহ। আৰু তাৰ পাছতে জিলা প্ৰশাসনৰ তৰফৰ পৰা জৰুৰী নিৰ্দেশনা জাৰি কৰা হৈছে, পৰৱৰ্তী নিৰ্দেশ নিদিয়ালৈকে শিক্ষানুষ্ঠানৰ পাঠদান বন্ধ থাকিব বুলি জনাইছে।